হেল্ল' ভিঅৰ্ছ আজি এটা নতুন ৰেচিপি আৰু একদম ঘৰতে থকা বস্তুৱেদি মই ধোচা বনাই দেখাম চাউলো ভিজাব নালাগে দালিও ভিজাব নালাগে কেনেকৈ বনাম আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চালে আপোনালোকে গম পাব আৰু একদম ঘৰত আছে আপোনালোকৰ বস্তুখিনি সেইখিনি দি এটা ধোচা বনাম চাব এতিয়া মই কি লৈছোঁ দেখিছেনে চুজি লৈছোঁ চুজি মই তিনি কাপ লৈছোঁ মিহিন হওক মোটা হওক তিনি কাপ চুজি ল'ব আৰু বেচন ল'ব বেচন এক কাপ ল'ব তাৰপিছত ইয়াতে মই দৈ দিম ঘৰত বনোৱা দৈ আধা কাপ আৰু ইয়াতে কেঁচা জ্বলা এটা দিছোঁ এতিয়া মই মিক্সিৰ জাৰত ডাঙৰ জাৰটোত মই দি দিছোঁ গোটেইখিনি বস্তু দি মই ইয়াতে এক কাপ পানী দিছোঁ বেছি নিদিব পানী এক কাপে পানী দি ধুনীয়াকৈ মিক্সিৰ জাৰটো চাওক মাৰি লৈছোঁ আকৌ মই আনি এক কাপ দিছোঁ দি আকৌ মই মাৰি লৈছোঁ চাওক এতিয়া পেষ্টটো কি ধুনীয়া হৈছে একদম মিহিন হৈ যায় দুই তিনি মিনিটমান এনেকৈ মাৰিব মৰাৰ পিছত চাব যে কি ধুনীয়াকৈ এটা মিহিন পেষ্ট হৈ গৈছে পাছত এইটো আনি ভালকৈ এটা বাউলত লৈ ল'ব লৈ লৈ তাৰ পাছতো মই এক কাপ পানী দিছোঁ এনেকুৱা দি দি মই চাওক মই দুই কাপ আঢ়ৈ কাপমান এনেকৈ পানী দিছোঁ পানী দিয়াৰ পাছত ইয়াৰে থিকনেছটো চাব মই আপোনালোকক সেইকাৰণেই দেখাই আছোঁ এতিয়া আন্তাজমতে নিমখ দিছোঁ নিমখ দি ভালকৈ ঘুটি লৈছোঁ চাওক অলপমান মই উঠাই উঠাই দি আছোঁ চাব আপোনালোকে কিমানখিনি পাতল হৈছে এতিয়া মই জিৰাৰ গুৰি দিছোঁ আধা চামুচমান দি ভালকৈ লৰাই লৈছোঁ এতিয়া জালুকৰ গুৰিও দিব পাৰে গোলমৰিচৰ গুৰিও দিব পাৰে খাওঁতে খুব টেষ্ট হয় তাৰমানে ধোচাটো এতিয়া ভালকৈ লৰাই ল'ব ঘৰতে ধুনীয়াকৈ ধোচাটো খাব পাৰিব আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব একদম ঘৰত থকা বস্তু দি আপোনালোকে এই ধোচাটো খাব পাৰিব এতিয়া মই যিহেতু চুজি দিছোঁ মই আধা ঘণ্টা সময় ৰাখি দিছোঁ ভিজিব দিছোঁ দৰকাৰ পৰিলে আপোনালোকে আৰু পানী দি ল'ব এতিয়া চাওক ইয়াতে মই বেকিং চ'ডা দিছোঁ পাউদাৰ নহয় কিন্তু বেকিং চ'ডা দিছোঁ চ'ডা মই আধা চামুচৰ অলপ কম দিছোঁ চাহ চামুচৰ আধা চামুচৰ অলপ কম দিছোঁ পাছত ভালকৈ লৰাই লৈছোঁ এইটো চ'ডাখিনি দি কিন্তু ভালকৈ অলপমান লৰাই ল'ব যাতে গোটেইখিনি মিশ্ৰণতে ধুনীয়াকৈ ধোচাটো লাগে এতিয়া মই কেৰাহী এখন গৰম দিছোঁ প্ৰথমতে মই দুটা কেৰাহিত দেখাম চাব চৰি টাৱাত দেখাম দুখন টাৱাত মই দেখাম এটা হৈছে নন ষ্টিকত আৰু এটা হৈছে আমাৰ ঘৰুৱা টাৱাত বহুতে নন ষ্টিকত বনোৱা বনোৱাৰ পাছতো মানে সুধি থাকে যে আমি মানে নিজৰ ঘৰুৱা টাৱাত বনাব পাৰিমনে নাই সেইটোও মই আজি দেখুৱাম এতিয়া চাওক তেনেকৈ মই টাৱাখন গৰম কৰি লৈ মুচি লৈ তাৰপিছত মই অলপ কমাই দিছোঁ কমাই দি হ'ব দিছোঁ হ'ব দি তাৰপিছত মই অলপমান তেল ওপৰত দিছোঁ চাওক মচমচীয়া যে হৈছে সেইটো ওপৰৰ পৰাই ধুনীয়াকৈ দেখা যায় দেখিছেনে নিজে নিজে উঠি আহিছে চাওক একদম মচমচীয়া মচমচীয়া এটা ধোচা আপোনালোকে ঘৰত থকা বস্তু দিয়ে বনাই খাব লাগিব একদম কম খৰচত কম সময়ৰ ভিতৰতে এই ধোচাটো হৈ যাব চাওকচোন কেনেকুৱা হৈছে দেখিছেনে এনেকৈ নন ষ্টিকত টাৱাত যিকোনো মানুহে বনালে এনেকৈ হ'বই এতিয়া চাওক আকৌ মচিকেনে মই আকৌ তেনেকৈ এটা দি লৈছোঁ চাওকচোন একদম গোল হ'লে ধুনীয়া হয় দেখাটো ভাল হয় তেনেকৈ মই নন ষ্টিকৰ হেৰিত মই বুলি নহয় আপোনালোকেও যদি নন ষ্টিকত বনাই ধুনীয়া হ'ব এতিয়া আহক ঘৰতে আমি যিহেতু চাওক এনেকুৱা মচমচীয়া হৈছে দেখিছেনে এনেকুৱা মচমচীয়া হ'ব আপোনালোকৰ এতিয়া আহক ঘৰৰ টাৱা ঘৰৰ টাৱাখনত কেনেকৈ বনাব প্ৰথমতে টাৱাখন বহুত গৰম কৰি ল'ব তাৰপিছত অলপ তেল সানি তেল দি দিব তাৰপিছত পানী চিটিকেনি মাৰি দি কাপোৰৰ কাপোৰেদি মুচি দিব যাতে তেলখিনি তাত লাগি নাথাকে তেল তেল ভাৱ হয় কিন্তু তেলখিনি যাতে লাগি নাথাকে খুব গৰম দি মানে জুইকুৰা বহুত দিব দি গৰম দিব গৰম দি তাৰপিছত এই ঘোলখিনি দি দিব তাৰপিছত এনেকৈ গোল গোলকৈ দি দিব চাওক দেখিছেনে এই কেৰাহ এই টাৱাতেই ধুনীয়া হয় আৰু সোনকালে হয় মচমচীয়া হয় নন ষ্টিকত সোনকালে মচমচীয়া নহয় কিন্তু এই আমাৰ ঘৰুৱা টাৱাটোত সোনকালে মচমচীয়া হয় চাওক কেনেকুৱা মচমচীয়া হৈছে দেখিছেনে এনেকৈ বনাই খাবচোন একদম কম খৰচ আৰু ঝটপট খাব পাৰিব এতিয়া বনাই এতিয়াই লগে লগে খাব পাৰিব কিন্তু চাউলৰ গুৰি দি বনালে লগে লগে খাব নোৱাৰে তাৰ বহুত প্ৰচেছ আছে চাওক মোৰ যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু